ধান খেতি, শাক পাচলিৰ খেতি আৰু যে কিমান কি। কোনো বিশেষ যতন নলোৱাকৈ ঠন ধৰি উঠিছে এই খেতি। পিছে এই লহপহীয়া খেতি কোনো পথাৰত কৰা হোৱা নাই, এই খেতি ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰৰ মাজত কৰাহে। হয়, আচৰিত নহ'ব, 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে গ'লে আপুনিও নিজ চকুৰে দেখিব এই ডিভাইডাৰ খেতি। নগাঁৱৰ বিভিন্ন স্থানত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰৰ মাটিৰ এনেদৰে সদব্যৱহাৰ কৰিছে স্থানীয় একাংশ লোকে। মূলত বানপানীৰ লগতে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ বাবে খেতিৰ মাটি হেৰুৱাই দিশহাৰা হৈ পৰা এইসকল স্থানীয় লোকে যেন এতিয়া ডিভাইডাৰতে বিচাৰি পাইছে সোণগুটি সিঁচাৰ সপোন। আৰু এয়া তাৰে ফলশ্ৰুতি। ইফালে ৰুক্ষ ৰাষ্ট্ৰীয় ঘাইপথত ডিভাইডাৰৰ এই খেতিয়ে প্ৰদান কৰিছে এক বিশেষ সৌন্দৰ্য। নিউজ ডেস্ক, সময় অসম।